ককাল ভাঙি নাছিলে পাপনে। কাহত একালৰ মঞ্চ সহযোগী ৰিহানা আৰু ভয়েস ইণ্ডিয়া কিডছৰ ছেকেণ্ড ৰানাৰ্ছ আপ শ্ৰুতি গোস্বামী। দীর্ঘদিনের বিরতির পিছত মঞ্চত আকৌ পাপন। হয়, প্রায় দুবছরে মঞ্চের পর আতরি আছিল পাপন। বিহুর মঞ্চত রাইজেও বারুক অভাব অনুভব করেছিল পাপনের। কিন্তু পাপন অনুরাগী সকললৈ সুখবর, মঞ্চত আকৌ পাপন। গুৱাহাটী আনপ্লাগত পাপনৰ সংগীতানুষ্ঠান। শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰৰ আন্তৰ্জাতিক প্ৰেক্ষাগৃহত অনুষ্ঠিত গুৱাহাটী আনপ্লাগত পাপনে গালে ইটোৰ পিছত সিটো নিজৰ জনপ্ৰিয় সংগীতসমূহ। গজল, বিহু, হিন্দী গীত সকলো সন্নিবিষ্ট হল গুৱাহাটী আনপ্লাগত। বিৰতিৰ পিছত আকৌ গীত পৰিৱেশন কৰি উৎফুল্লিত আনন্দিত পাপন। খুব ভাল লাগিছে, খুব ভাল লাগিছে। ইয়াত গায় আকৌ ভাল লাগিছে আৰু ইমান ধুনীয়া মৰম মানুহৰ আৰু গায় ভাল লাগে। অসমত গায় সদায় ভাল লাগে। অনুষ্ঠানত পাপনৰ সুৰতে সুৰ মিলালে এসময়ত পাপনৰ সৈতে বিহু মঞ্চত গীত পৰিৱেশন কৰা ৰিহানা আৰু ভয়েস ইণ্ডিয়া কিডছৰ ছেকেণ্ড ৰানাৰ্ছ আপ শ্ৰুতি গোস্বামীও। মন্ত্ৰমুগ্ধ উপস্থিত দৰ্শক, দুবছৰীয়া বিৰতিৰ অন্তত পাপনক পুনৰ মঞ্চত আদৰিলে পাপন প্ৰেমীসকলে। ভিডিঅ' জাৰ্নেলিষ্ট হিমানৰ সৈতে ইফতিকাৰ চৌধুৰী, প্ৰাগ নিউজ, গুৱাহাটী।